পানীৰ আন এটা নাম জীৱন কিন্তু সেই পানীয়ে যেতিয়া বিপদ মাতি আনে তেতিয়ানো কি হ'ব হয় আমি ক'ব লৈছোঁ দক্ষিণ হালমাৰা মকাচাৰ জিলাৰ মাইনছাৰৰ অসম মেঘালয় সীমান্তৱৰ্তী ধানোৱা গাঁও পঞ্চায়তৰ কথা নিচেই অসম আৰু মেঘালয় সীমান্তৰ গাতে লাগি আছে পানকাাৰ গাঁও পঞ্চায়ত আৰু এইখন গাঁও পঞ্চায়তৰ যিবিলাক স্থানীয় জনজাতীয় মানুহ আছে তেওঁলোকৰ কিন্তু পানীয়ে এতিয়া বিপদ মাতি আনিছে কিয়নো খোৱা পানীৰ বাবে তেওঁলোকে হাহাকাৰ কৰিব লগা হৈছে প্ৰতিদিনেই বিশুদ্ধ খোৱা পানীৰ যিটো অভাৱ সেইটো অভাৱ কিন্তু তেওঁলোকে গা কৰি উঠিছে প্ৰধানমন্ত্ৰীৰ যিটো সপোনৰ বাস্তৱৰ এটা আঁচনি আছে হৰ গাৰ জল জল জীৱন আঁচনি কিন্তু সেইটো আঁচনি কিন্তু ঢুকি পোৱা নাই পঞ্চায়তৰ এইখন গাঁৱত আমি কিছু দৃশ্য দেখাম যে কেনেকুৱা সৰু সৰু গাত খান্দি সেই গাঁতোৰ পৰা তেওঁলোকে পানী সংগ্ৰহ কৰে আৰু সেই পানী তেওঁলোকে খাবলৈ গা ধোৱাৰ পৰা আৰম্ভ কৰি নিত্য ব্যৱহাৰৰ বাবে তেওঁলোকে কিন্তু ব্যৱহাৰ কৰে এনেকুৱা পানী আৰু মই লেতেৰা পানীৰ কিছু দৃশ্য দেখাম দা নিউজ প্লাছৰ দৰ্শকসকলক যে লেতেৰা পানী মেঘালয়ৰ গাৰো পাহাৰৰ পৰা যিদৰে ঝৰ্ণাৰ পৰা লেতেৰা পানী নামি আহে এই পানী কিন্তু তেওঁলোকে খোৱা বোৱাৰ পৰা আৰম্ভ কৰি সকলো কামতে ব্যৱহাৰ কৰে কি ভয়ংকৰ পৰিস্থিতি মানকাচাৰৰ অসম মেঘালয় সীমান্তৱৰ্তী ধানোৱা গাঁও পঞ্চায়তৰ মাজত কিন্তু এতিয়া দেখা গৈছে যে জনপ্ৰতিনিধি আৰু চৰকাৰে কি কাম কৰি আছে ইয়াত সেয়া কিন্তু ৰাইজে স্পষ্টকৈ দেখি আছে যে খোৱা পানীৰ বাবে ধানোৱা গাঁও পঞ্চায়তত কেনেকুৱা অৱস্থাৰ সৃষ্টি হৈছে স্থানীয় মানুহ আছে আমি তেওঁলোকৰ পৰা কিছু মন্তব্য ল'বলৈ চেষ্টা কৰিম যে আচলতে তেওঁলোকে কেনেকৈ জীয়াই আছে দাদা কি ক'ব কেনেকুৱা আপোনালোকে এনেকুৱা পানী খাই জীয়াই আছে এইটো বহুত দিনৰ পৰা আমাৰ এইটো সমস্যা হৈ আছে আপোনালোকে দেখি আছে যে মেঘালয় পাহাৰৰ পৰাই এইটো লেতেৰা পানী নামি আহিছে ইয়াত মানে গা ধোৱাৰ অসপ পানী নাই ঠিক তেনেকৈ আমাৰ যিখিনি যিখিনি আপোনালোকে দেখিছে এই গাঁতৰ পৰা খুন্দি খুন্দি খোৱা পানীৰ মানে আমাক হেৰি ল'ব লগা হয় আমাৰ মাইকীবিলাক আগতে আকৌ মেঘালয় পাহাৰৰ সোমাই গৈছিল ভিতৰত দূৰলৈকে গৈ আনিব লগা হৈছিল এতিয়া ধৰক পানী শুকাই গৈছে এতিয়া এই নিজৰ ওচৰতে যিখিনি গাঁতবিলাক দেখিছে আপোনালোকে ইয়াৰ পৰা সুধি খুধি মানে চোৱাই চোৱাই পানীখিনি লৈ খোৱাৰ ব্যৱস্থা কৰা হয় আৰু গাঁ ধৰ কাৰণে অলপ এনেকুৱা লেতেৰা পানী আছে তথাপি এইবিলাক চলে কোনো খোৱাদটো এইবিলাক নচলে সেইকাৰণে এইবিলাক গাঁতখনি মানে হেৰি ল'ব লগা হয় স্বাস্থ্য স্বাস্থ্যৰ প্ৰতিও বহুত ভাবোঁ কি এই পানীবিলাক কিমান আপোনাৰ ধৰক আপোনালোকে গমেই পায় কিমান বীজাণুযুক্ত আছে ধৰক এইবিলাক মানে ধৰক আপোনাৰ কি আইৰণ থাকে তথাপি ধৰক কিবা কিবা ফ্লৰেডছৰ কিবা এটা সম্ভাৱনা আছে এইবিলাকতো আমাৰ হেৰি কয় চাইণ্টিফিকেলি প্ৰুভ নহয় বস্তুবিলাক তাৰোপৰি ধৰক এই চৰকাৰী যিবিলাক স্কীম আছে এইবিলাক কি কোৱা চোৱা পানীৰ ব্যৱস্থা যিমানবিলাক আছে এটাও ঢুকিও পোৱা নাই হয় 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 নাই এতিয়ালৈকেতো পোৱা নাই এতিয়ালৈকেতো অহাই নাই তেনেকুৱা যে হাড় ঘাঁৰ জল জীৱন যিবিলাক মানে স্কীম লৈছে সেই জনপ্ৰতিনিধিবিলাকো তেনেকুৱা নাই নাই লোৱা নাই আপোনালোকে পঞ্চায়তৰ প্ৰতিনিধিৰ কথা কি ক'ব এইবিলাকতো জানেই নিজৰ পেট ভৰাৰ কাৰণে ব্যস্ত থাকে এইবিলাক সিহঁতে তেনেকুৱা আজিলৈকেতো স্কীম আহি পোৱা নাই ধৰক কিবা দুই এটা কোৱা আহিছে যদিও এইবিলাক আকৌ খোৱাৰ উপযুক্ত নহয় যিবিলাক ব্যৱস্থা কৰিছে পানীবিলাক তেনেকৈ তাৰমানে অসুবিধা বহুত অসুবিধা পানীটো আমি ধৰক সেইকাৰণে চ চৰকাৰক আমি আহ্বান বুজাওঁ যেনে মানে অতি সোনকালে আমাৰ এই ধানোৱা পঞ্চায়তৰ অধীনত এই ধানোৱা গাঁওবুচি ৰাইজৰ কাৰণে খোৱাৰ সু ব্যৱস্থা কৰি দিয়ে যেন জলপানীৰ ব্যৱস্থা কৰি দিয়ে যেন এইটোৱে চৰকাৰৰ প্ৰতি আমাৰ আহ্বান থাকিল চৰকাৰলৈ আহ্বান জনাইছে যাতে তেওঁলোকৰ জনজাতি যিসমূহ লোক ইয়াত স্থায়ীভাৱে বসবাস কৰি আছে বিশুদ্ধ খোৱা পানীৰ তেওঁলোকৰ ব্যৱস্থা কৰিব লাগে কিয়নো এনেকুৱা বহুতো ধৰণৰ জীৱাণুযুক্ত পানী খাই তেওঁলোকে কোনোমতে জীৱনটো জীয়াই ৰাখিছে আৰু এই ক্ষেত্ৰত কিন্তু স্থানীয় যিবিলাক জনপ্ৰতিনিধি আছে উদাসীন মনোভাৱ তেওঁলোকে ইতিমধ্যে দেখুৱাইছে পানীৰ অভাৱত যে তেওঁলোকৰ কেনেকুৱা হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে সেয়া কিন্তু তেওঁলোকে বৰ্ণনা কৰিছে যে মেঘালয়ৰ গাৰো পাহাৰৰ পৰা নামি অহা কেনেকুৱা ধূলিময় ঝৰ্ণাৰ পানী কিন্তু তেওঁলোকে খাব লগা হৈছে কাপোৰ ধুব লগা হৈছে বাচন বৰ্তন ধুব লগা হৈছে নিত্য যিবিলাক তেওঁলোকে ব্যৱহাৰ কৰিব লগা হয় সেইবিলাক ব্যৱহাৰ কৰিব লগা হৈছে কিন্তু পৰৱৰ্তী সময়ত চৰকাৰে কি ভূমিকা লয় এনেকুৱা খোৱা পানীৰ বাবে যিহেতু নৰেন্দ্ৰ মোদীৰ সপোনৰ এখন বাস্তৱ ৰূপ দিবলৈ চেষ্টা কৰিছে জল জীৱন মিছন সৰগৰ জল কিন্তু সেইটো আঁচনি কিন্তু এতিয়ালৈকে ঢুকি পোৱা নাই এই ধানোৱা গাঁও পঞ্চায়তত